প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই কথা পাতিম সুপ্ৰিম কোৰ্টৰ দ্বাৰা এটি ভাৰ্ডিক্ট আহিছে য'ত তেওঁলোকে কৈছে যে প্ৰাইমেৰী টিচাৰ হ'বলৈ হ'লে বি এড ডিগ্ৰী হ'লে নহ'ব, তেওঁ ডি এল এড কৰিবই লাগিব। আৰু ইয়াৰ লগত জড়িত অন্যান্য কথাবোৰ আমি জানিবলৈ চেষ্টা কৰিম কিয় এনেকৈ ক'লে। আৰু এন চি টিৰ মতেতো বি এড ডিগ্ৰী থকাসকলেও ডি এল এড নথকাকৈ প্ৰাইমেৰী টিচাৰ বা এল পি স্কুলত টিচিং কৰিব পাৰিব বুলি কৈছিলে। তো অলপ দিন হোৱা নাই, মানে অলপ দিনে হৈছে, ৰিচেণ্টলি ন'টিফিকেশ্যন এটা দিছে, মানে ভাৰ্ডিক্ট এটা আহিছে যে বি এডক প্ৰাইমেৰী স্কুল টিচাৰৰ বাবে উপযোগী বুলি কোৱাটো একেবাৰে আৰ্বিট্ৰেৰী আৰু আনৰিজনেবল হয় বুলি সুপ্ৰিম কোৰ্টে ভাৰ্ডিক্ট দিছে। আৰু কোৰ্টে কৈছে যে এই ডিচিশ্যনে যে বি এড কৰিও এল পি স্কুলত টিচিং কৰিবলৈ পাৰিব, এইটোৱে ৰাইট টু এডুকেশ্যন এক্টক মানে বাধা দিছে, তেনেকৈ কোৰ্টে কৈছে। আৰু কোৱালিটি শিক্ষা আৰু কম্পালচৰী আৰু ফ্ৰী শিক্ষা এইটোতো মানে আঘাত হানিছে এই বস্তুটোৱে, কাৰণ সুপ্ৰিম কোৰ্টে অবজাৰ্ভ কৰিছে যে বি এড যিসকলে পঢ়ে, তো বি এড পঢ়াসকলে বেলেগকৈ ট্ৰেইনিং লাভ কৰে, তেওঁলোকে এল পি স্কুলত পঢ়াৰ বাবে মানে পঢ়োৱাৰ বাবে উপযোগী নহয়, কাৰণ তেওঁলোকে সেই শিক্ষাটো পোৱাই নাই বা সেই ট্ৰেইনিংটো পোৱা নাই। সেইবাবে তেওঁলোকে যদি বি এড কৰি ডাইৰেক্ট এল পি স্কুলত পঢ়াবলৈ যায় তেতিয়াহ'লে সেইটো একেবাৰে মানে গ্ৰহণযোগ্য নহয় বুলি সুপ্ৰিম কোৰ্টে কৈছে। তো ইয়াত তেওঁলোকে কোৱা মানে B.ed is not qualification for teaching at primary level of classes, much less a better or higher qualification in context of primary classes. This finding is self-evident in the very admission of the NCT, which mandates that all B.ed qualified teachers who are appointed to teach primary level classes must mandatory undergo a pedagogical course for elementary classes within 2 years of their appointment. So, তেওঁলোকে কোৱা মতে যিসকল B.ed কৰি এল পি স্কুলত টিচাৰ হৈ আছে তেওঁলোকে এতিয়া আকৌ দুবছৰীয়া ডি এল এড কৰ্ছ কৰিবই লাগিব, কাৰণ তেওঁলোকে যিটো শিক্ষা লাভ কৰিছে সেই শিক্ষাটোৱে তাত কিন্তু তেওঁলোকক কামত নিদিয়ে বুলি কৈছে। আৰু এতিয়াৰে পৰা বি এড থাকিলেই এল পি স্কুলত আৰু এপ্লাই কৰিব নোৱাৰে তেনেকৈ ক'লে। আৰু কৈছে যে যদিও এন চি টিয়ে কৈছে, মানে নেশ্যনেল কাউন্সিল অফ টিচাৰ এডুকেশ্যন, তেওঁলোকে কোৱা মতে পাৰিব, কিন্তু এতিয়াৰ পৰা নোৱাৰে আৰু, কাৰণ এতিয়া তেওঁলোকে কোৱাৰ কথাটো মানিবই লাগিব, ঠিক আছে। আৰু কৈছে যে এই যে বি এডৰ ছাত্ৰ ছাত্ৰী, মানে বি এড পঢ়ি অহা ছাত্ৰ ছাত্ৰী, তেওঁলোকে এল পি স্কুলত বি এড পঢ়ি থাকোঁতে পোৱা শিক্ষাটো সেইটো বৰ বেছি ব্যৱহাৰ কৰিব নোৱাৰিব তাত, আৰু যিহেতু তেওঁলোকে নোৱাৰিব সেইকাৰণে এইটো ফাণ্ডামেণ্টেল ৰাইট আৰ্টিকল 21ৰ এগেইনষ্টত গৈছে বুলি কৈছে কোৰ্টে। তো সেইটোৱে হৈছে কথাটো। তো বি এড কৰাসকলে বেলেগত এপ্লাই কৰিব পাৰিব, আপাৰ প্ৰাইমেৰী, হাই স্কুল আৰু পষ্ট গ্ৰেজুৱেট টিচাৰ তাত পাৰিব, একচেপ্ট এল পি স্কুল, এল পি স্কুলত নোৱাৰে আৰু, ঠিক আছে, তেনেকুৱা কথা। থেংক ইউ ছ' মাছ।